হয় গোৱালপাৰা চহৰৰ মাছমজিয়াৰ যি বিয়চিত যি মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি কোনো দুৰ্বৃত্তই নিশাৰ ভাগত সৌ হাতৰ লগতে যে হাতত থকা লাঠিডাল ভাঙি পেলাই ইতিমধ্যে চুৰমাৰ কৰা পৰিলক্ষিত হৈছে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখিছে গোৱালপাৰা চহৰৰ মাছমজিয়াৰ যি বিয়চিত দৃশ্য দেখি আছোঁ, এনেধৰণৰ যি মহাত্মা গান্ধীৰ সৌ হাতখন লগতে হাতত থকা লাঠিডাল কোনো দুৰ্বৃত্তই এনেধৰণে নিশাৰ ভাগত ভাঙি পেলাই থৈ যায়। আৰু দ্বিতীয়বাৰৰ বাবে এই ঘটনা সংঘটিত হৈছে। যোৱা বছৰ ঠিক তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছিল, কিন্তু আৰক্ষীয়ে কোন লোকে এই দুষ্কাৰ্যৰ লগত জড়িত আছে কিন্তু এতিয়ালৈকে ধৰিব পৰা নাই। আৰু আজি দেখা গৈছে নিশাৰ ভাগত ইতিমধ্যে যি মহাত্মা গান্ধীৰ এনেধৰণৰ যি প্ৰতিমূৰ্তিৰ সৌ হাতৰ লগতে হাতখন এনেধৰণে ভাঙি পেলাই থৈ যোৱা পৰিলক্ষিত হৈছে। আৰু লগতে আমি দৃশ্য এটা দেখুৱাম নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক, এনেধৰণৰ যি কণ্ট্ৰল ৰুম, আৰক্ষী কণ্ট্ৰল ৰুম, আৰু আৰক্ষী কণ্ট্ৰল ৰুম থকাৰ পাছতো কিন্তু দেখা গৈছে নিশাৰ ভাগত এনেধৰণৰ কোনো দুষ্কৃতিকাৰী আহি পেলাই যি প্ৰতিমূৰ্তিৰ হাতখন এনেধৰণৰ ভাঙি থোৱা পৰিলক্ষিত হৈছে। মোৰ লগত যে সচেতন লোক আছে কথা পাতিব বিচাৰিম। মই আপোনাৰ কাৰণে দেখা গৈছে যোৱাবাৰো এই ঘটনা সংঘটিত হৈছিল, পুনৰবাৰ এইবাৰ সংঘটিত হৈছে। লগত দেখা গৈছে যি কণ্ট্ৰল আৰক্ষীৰ কণ্ট্ৰল ৰুম আছে, কি ক'ব? শুনক, আচলতে ক'ব লাগিলে গোটেই ভাৰতবৰ্ষতে গান্ধীৰ আদৰ্শটো তেওঁলোকে শেষ কৰিব বিচাৰিছে। আৰু দেখা গৈছে যে গান্ধীক যে হত্যা কৰিছিল নাথুৰাম গডছে, এই নাথুৰাম গডছেৰ নামত আজি মন্দিৰ বনাইছে। আজি প্ৰজ্ঞা ঠাকুৰ বিজেপিৰ এমপিজনে নাথুৰাম গডছে দেশভক্ত বুলি কৈছিল। আৰু এটা গান্ধীৰ যিটো আদৰ্শ, আমি যাক জাতিৰ পিতা মহাত্মা গান্ধী বুলি কওঁ, যিয়ে সাম্প্ৰদায়িক সম্প্ৰীতিৰ প্ৰতীক, সেইটো আজি ধ্বংস কৰিব বিচাৰিছে এওঁলোকে। আজি এইটোৱে ভাঙি আমাৰ শান্তি সম্প্ৰীতি ধ্বংস কৰাৰ কাৰণে এটা চক্ৰ উঠিবলৈ লাগিছে। গতিকে যোৱা বছৰ ভাঙিছে, কোনো ব্যৱস্থা তেওঁলোকে কৰা নাই। গতিকে চি চি কেমেৰা আছে য'ত এইটো বিয়চিত পুলিচ পইণ্টটো সন্মুখতে এটা আছে, এই ক্ষেত্ৰত কিয় ব্যৱস্থা কৰা নাই? গতিকে আমি দাবী কৰিছোঁ যে এইটো চি বি আইৰ এটা তদন্ত কৰিব লাগে, ইয়াৰ লগত জড়িত যিবিলাক দুৰ্বৃত্ত তাক গ্ৰেপ্তাৰ কৰিব লাগে। আৰু ইয়াতে 15 আগষ্ট, 26 জানুৱাৰী, 2 অক্টোবৰত গান্ধীৰ পালাপ পিন্ধাই আমাৰ প্ৰশাসনৰ বিষয়াই হওক, মন্ত্ৰীসকলে হওক, সেই ক্ষেত্ৰত আজি মহাত্মা গান্ধীৰ মুক্তি ভাঙি দিয়াৰ পিছত কিয় চৰকাৰে ব্যৱস্থা নকৰে? হে, এবাৰ দুবাৰ কৰি হ'ল ঘটনাটো। গতিকে অনতিপলমে প্ৰয়োজন মানে চি বি আইৰ তাৰ তদন্ত কৰি, হ্যাঁ, চি চি কেমেৰাৰ ফুটেজক কেন্দ্ৰ কৰি এটা তদন্ত কৰি ইয়াৰ লগত জড়িত যিবিলাক দুৰ্বৃত্ত আছে সেই দুৰ্বৃত্তবিলাক কৰেক্ট কৰি কঠোৰতম শাস্তি দিয়াৰ দাবী জনাইছোঁ। আৰু ৰাইজক জনাব লাগিব যে কোন জড়িত এই আছে, সেই ব্যক্তিসকলক ৰাজহ হিচাপে তেওঁলোকে জনাৰ আমি আহ্বান জনাইছোঁ। গতিকে আমি ধিক্কাৰ জনাইছোঁ। গতিকে এই ধৰণৰ যাতে ঘটনা নঘটে তাৰ কাৰণে আমি নিশ্চিত কাৰণে প্ৰশাসনক দাবী জনাইছোঁ। নিশ্চয় আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম গোৱালপাৰা চহৰৰ মাছমজিয়া যি বিয়চিত থকা যি মহাত্মা গান্ধীৰ মূৰ্তি দেখা গৈছে, সোৱাদখন লগতে হাতত থকা যি লাঠিডাল এনেধৰণৰ কোনো দুৰ্বৃত্তই নিশাৰ ভাগত ভাঙি পেলাই চুৰমাৰ কৰা পৰিলক্ষিত হৈছে। আৰু ক'ব লাগিব ওচৰতে দেখা গৈছে যি আৰক্ষীৰ যি কণ্ট্ৰল ৰুম, এই কণ্ট্ৰল ৰুম থকাৰ পাছতো কিন্তু কোনে এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে তাক লৈ কিন্তু চিন্তিত হৈ পৰিছে গোৱালপাৰাবাসী ৰাইজ। মই পুনৰ কৈছোঁ, যোৱাকালি নিশা ভাগত কোনো দুৰ্বৃত্তই দেখা গৈছে গোৱালপাৰা চহৰৰ বিয়চিৰ মাছমজিয়াত থকা যি মহাত্মা গান্ধীৰ যে মূৰ্তিটোৰ হাতখন লগতে যে হাতত থকা লাঠিডালডালত ভাঙি পেলাই থৈ যোৱা পৰিলক্ষিত হৈছে। হয়, আর ইয়া বিজ্ঞাপনের জন্য আমার টিভি।